এবাৰ ধৰ্ষণকাৰীৰ ৰূপত আৰক্ষী বিষয়া আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰত মহিলা আৰক্ষীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে কিন্তু কোড সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা আৰক্ষী বিষয়াৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ মহিলা আৰক্ষীৰ তেৰগাঁও আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰতেই মহিলা প্ৰশিক্ষাৰ্থীক ধৰ্ষণ তেৰগাঁও আৰক্ষী থানাত এপিটিচিৰ চিডিআই বচ্চন সিং আৰক্ষীৰ প্ৰশিক্ষণ দিয়া এইজন আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়া তেৰগাঁও থানাত উপস্থিত হৈছে আসামী হিচাপে ধৰ্ষণৰ গোচৰৰ অভিযুক্ত হৈ উপৰজু পৰিমাণে ধৰ্ষণ কৰিছে এই ৰাতিপুৱা হৈ যায় 7টামানৰ পৰা 9টামানৰ বচ্চন সিঙৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ আনিছে প্ৰশিক্ষণ কেন্দ্ৰটোতেই প্ৰশিক্ষণ গ্ৰহণ কৰি থকা এগৰাকী মহিলা প্ৰশিক্ষাৰ্থীয়ে অভিযোগ অনুসৰি 2 অক্টোবৰৰ দিনা বচ্চন সিঙে নিজৰ কাৰ্যালয়লৈ মাতি উপৰ্যুপৰি ধৰ্ষণ কৰে প্ৰশিক্ষাৰ্থীগৰাকী মহিলাগৰাকীৰ শাৰীৰিক অৱস্থা সংকটজনক হৈ পৰাত 3 দিনৰ ছুটি দি প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা পঠাই দিয়ে বচ্চন সিঙে মহিলাগৰাকীয়ে স্বামীক সকলো কথা অৱগত কৰাৰ পিছত আৰক্ষীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষক জনোৱাৰ লগতে গোচৰ তৰে তেৰগাঁও থানাত গোটেইখিনি প্ৰশাসন লগ লাগি তেখেতসকলে এটা বিহিত ব্যৱস্থা কৰিলে কৰি এতিয়া বৰ্তমান পৰ্যায় চলি আছে ডেৰগাঁও থানাত এজাহাৰ দাখিল কৰিলে এছ পি তাতে কৰিলোঁ ডি জি পি তাতে কৰিলোঁ হোম ডিপাৰ্টমেণ্টত কৰিলোঁ হোম মিনিষ্ট্ৰী তাতে কৰিলোঁ ক্ৰাইম ব্ৰাঞ্চত কৰিলোঁ চি ডি আইত কৰিলোঁ গুৱাহাটীৰ এখন ব্যক্তিগত হস্পিটেলত ভৰ্তি কৰোৱা হয় মহিলাগৰাকী এতিয়া তাৰমানে মই নিজকে এনেকুৱা মৰ্মাহত হ'লোঁ যে য'ত নেকি পুলিচ আমাৰ শান্তি ৰক্ষা বাহিনী যোনে মানে শান্তি দিব লাগে সিহঁতে আমাৰ শুনে তাৰে ওপৰত কথা হ'ল কি তেওঁ দেউতাৰ বয়সৰ মানুহ তেৰগাঁও আৰক্ষীয়ে বচ্চন সিঙক সোধা পোছা কৰি অব্যাহত ৰাখিছে তদন্ত গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কৰোনা সংক্ৰমণ ৰোধ কৰিবলৈ দুৰ্গা পূজাৰ বাবে চৰকাৰে বান্ধি দিছে বহু কেতবোৰ নীতি নিৰ্দেশনা কিন্তু চৰকাৰৰ এনে নীতি নিৰ্দেশনাই ঢুকি নাপায় ৰাজনৈতিক দলৰ কাৰ্যসূচীক বুধবাৰে যোৰহাটত দেখিবলৈ পোৱা গ'ল এনে এক ঘটনা মঞ্চত জনপ্ৰিয় শিল্পী কল্পনা পাটোৱাৰীৰ গীত আৰু পেণ্ডেলৰ ভিতৰে বাহিৰে বীৰ দি বাদ নোপোৱা অৱস্থা শিলদৌল ভাঙি ৰাইজ আহিছে শিশুৰ পৰা বৃদ্ধালৈকে আহিছে ভাষণ শুনিছে গান শুনিছে আৰু খাইছে সামাজিক দূৰত্বৰ কথা বাৰু বাদেই দিলো এই শ শ মানুহৰ অধিকাংশৰে মুখত নাই মাস্ক দৰাচলতে জনপ্ৰিয় শিল্পীৰ সংগীতানুষ্ঠানৰ দৃশ্য যেন লাগিলেও এই দৃশ্য হ'ল অসম গণ পৰিষদৰ তেৰগাঁও সমষ্টিত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত প্ৰতিষ্ঠা দিৱসৰ দৃশ্য শেহতীয়াকৈ অগপত যোগদান কৰা জনপ্ৰিয় শিল্পী কল্পনা পাটোৱাৰীৰ গীতে এনেদৰেই মোহাবিষ্ট কৰি ৰাখিলে জনজাতি অধ্যুষিত অঞ্চলটোৰ লোকসকলক অধিকাংশই যেন পাহৰি গ'ল কভিড-19ৰ ভয়াৱহতাৰ কথা শিল্পীগৰাকীয়েও কৈ গ'ল গানৰ জৰিয়তে সমাজ গঢ়াৰ কথা এনেদৰেই বৰ্তমান ৰাজ্যত অব্যাহত আছে কভিড-19ৰ সতৰ্কতা কিছু সংখ্যক লোক সচেতন হলেও অধিকাংশ লোকেই মানি নচলে কোনো সতৰ্কতামূলক ব্যৱস্থা আৰু যদিহে কোনো ৰাজনৈতিক দলৰ অনুষ্ঠান হয় তেন্তে তাত যেন কভিডৰ সংক্ৰমণ হ'বই নোৱাৰে কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত দেৰগাঁৱৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট